নমস্কাৰ আপুনি চাই আছে লাইভ আৱাৰ মই জয়ন্ত মাধৱ গোস্বামী আজি আদালতত হাজিৰ কৰাব USTMৰ আচাৰ্য মহবুবুল হকক নিখাই শ্ৰীভূমিলৈ নিয়া হৈছে মহবুবুল হকক পুনৰ জিম্মাত বিচৰাৰ সম্ভাৱনা শ্ৰীভূমি আৰক্ষীৰ শুকুৰবাৰে মহবুবুল হকক লৈ গুৱাহাটীত মেঘালয় আৰক্ষীয়ে চলাইছিল অভিযান পুনৰ জনাইছো শুকুৰবাৰে মহবুবুল হকক লৈ গুৱাহাটী আৰু মেঘালয়ত চলিছিল অভিযান জেৰাৰ অন্তত মহবুবুল হকৰ ঘোঁৰামাৰাৰ বাসগৃহত চলিছিল অভিযান বাসগৃহৰ পিছত মেঘালয়ৰ USTMতো চলিছিল অভিযান USTMত প্ৰৱেশত বাধা দিছিল মহানগৰ আৰক্ষীক গুৱাহাটী আৰক্ষীক বাধা দিয়ে মেঘালয় আৰক্ষীয়ে USTMত অভিযান চলাবলৈ গৈছিল অসম আৰক্ষীৰ এটা দল মাত্ৰ দুজনকহে USTMত প্ৰৱেশৰ অনুমতি দিয়ে মেঘালয় আৰক্ষীয়ে আচাৰ্য মহবুবুল হকৰ কাৰ্যালয়ত অভিযান চলাইছিল মাত্ৰ দুজন বিষয়াই দিনৰ ভাগতো প্ৰৱেশৰ পূৰ্বে মহবুবুলৰ নিৰাপত্তাৰক্ষীয়ে অসম আৰক্ষীক তালাচী চলাইছিল দুটা গোচৰত 22 ফেব্ৰুৱাৰীত গ্ৰেপ্তাৰ কৰা হৈছিল USTMৰ আচাৰ্য মহবুবুল হকক আজি শ্ৰীভূমিৰ আদালতত হাজিৰ কৰোৱা হ'ব পুনৰ আৰক্ষীয়ে জিম্মাত লোৱাৰ সম্ভাৱনা আছে মহবুবুল হকক দুটাকৈ গোচৰ ৰুজু কৰি মহবুবুল হকক গ্ৰেপ্তাৰ কৰা হৈছিল কালি ঘোঁৰামাৰাৰ বাসগৃহত ব্যাপক অভিযান এটা বৃহৎ অভিযানকাৰী দলৰ অভিযান সমান্তৰালকৈ মেঘালয়ৰ USTMতো দুজনকৈ আৰক্ষী বিষয়াই চলালে অভিযান শ্ৰীভূমিৰ পৰা আমাৰ সাংবাদিক গৰিশ নন্দীৰ সৈতে আমি সংযুক্ত হৈছো গৰিশ আজি আদালতত হাজিৰ কৰোৱা হ'ব হেউটি আৰু কি তথ্য লাভ কৰা হৈছে হয় জয়ন্ত যদি দেখা যায় যে মহবুবুল হকক যোৱা মঙ্গলবাৰে আৰক্ষী ৰিমাণ্ডত লৈছিলে আৰু তাৰ পাছতে কিন্তু বিভিন্ন ঠাইত লৈ হুদপুজ চলাই আছে বিভিন্ন লগতে যেন 5 জন শিক্ষক শিক্ষিকা আছে তেওঁলোককো হুদপুজ চলাইছে আৰু পৰহি দিনা মহবুবুল হকক গুৱাহাটী লৈ গৈছিলে ৰাতিৰ ভাগত কালি দিনটোত গুৱাহাটীত বিভিন্ন ঠাইত তেওঁক লৈ অভিযান চলায় আৰু হুদপুজ কৰে তদন্ত কৰে পৰৱৰ্তী সময়ত কিন্তু কালি ৰাতিৰ ভাগতে কিন্তু শ্ৰীভূমিৰ উদ্দেশ্যে ৰৱানা দিয়ে আৰু আজি পুৱাৰ ভাগত আহি পৌঁছি যায় মহবুবুল হকক লৈ আৰু আজি যেহেতু আদালতত সমজাই দিবই লাগিব গতিকে আজি অনুমান কৰা গৈছে যে বিয়লি ভাগতো গতাই দিব পাৰে আদালতত আৰু পুনৰ এবাৰ ৰিমাণ্ড বিচৰাৰ এটা কথা আমি শুনিছো কিমান দিনত জিম্মাত বিচাৰিব পাৰে এই মুহূৰ্তত জানিব পৰা হৈছে নেকি গৰিশ হয় নিশ্চয়কৈ আমি জানিব পাৰিছো 5 দিনৰ ৰিমাণ্ড বিচাৰিব বুলি আমি জানিব পাৰিছো গতিকে আজি আদালতত হকুত কৰাৰ পাছত হয়তো ৰিমাণ্ড বিচাৰিব কিন্তু আদালতে কিমান দিন দিয়ে এয়া কিন্তু লক্ষণীয় হ'ব ধন্যবাদ গৰিশ মেঘালয়ত আন্তঃৰাষ্ট্ৰীয় গাড়ী চুৰি চক্ৰ উৎখাত গুৱাহাটী আৰক্ষীৰ পশ্চিম গাৰো হিলছত চলিছিল হাতীগাঁও আৰক্ষীৰ অভিযান হাতীগাঁও আৰক্ষীৰ অভিযানত 3 কুখ্যাত গাড়ী চোৰক গ্ৰেপ্তাৰ ধৃত লালচিত থংগিং আৰ্টছ চাংৰিং আৰু অৰ্কুশ ৱায়ং ধৃত 3 চোৰৰ পৰা দুখন চুৰি পালচাৰ বাইক জব্দ কৰা চুৰি বাইক দুখনৰ নম্বৰ হৈছে AS25W3906 আৰু AS25X4118 জব্দ কৰা দুইখন বাহনে চুৰি কৰিছিল গুৱাহাটীৰ পৰা অসমৰ পৰা চুৰি হোৱা বাহনসমূহ মজুত কৰি ৰাখে গাৰো হিলছৰ পৰা চুৰি বাহন পঠাই বাংলাদেশ ম্যানমাৰলৈ এটা কুখ্যাত আন্তঃৰাষ্ট্ৰীয় চক্ৰ এনেদৰে সক্ৰিয় হৈ আছে গুৱাহাটীৰ পৰা চুৰি হোৱা বাহনসমূহ মজুত কৰা হয় গাৰো হিলছত আৰু তাৰ পৰাই বাংলাদেশ ম্যানমাৰলৈ প্ৰেৰণ কৰা হয় চুৰাং গাড়ীসমূহ আৰু এই কুখ্যাত চক্ৰটোৰ 3 সদস্য জালত পৰিছে আৰক্ষীৰ অতীত সাংবাদিক উৎপল হালুৰ সৈতে আমি সংযুক্ত হৈছো উৎপল হাতীগাঁও আৰক্ষীৰ এক সফল অভিযান এক বৃহৎ অভিযান যি নেকি এটা আন্তঃৰাষ্ট্ৰীয় গাড়ী চুৰি চক্ৰৰ ডাঙৰ তথ্য লাভ কৰা হৈছে এই মুহূৰ্তত অভিযান আৰু কেনেদৰে চলোৱা হৈছে এই চক্ৰটোৰ বিৰুদ্ধে হৈছাক জয়ন্ত হাতীগাঁও আৰক্ষীৰ এক প্ৰকাৰ সফলতা বুলিব লাগিব যে আন্তঃৰাষ্ট্ৰীয় চুৰি গেঙৰ চক্ৰ আছে য'ত বহি হটস্পট হিচাপে বিবেচিত হৈছে বা অভিকেন্দ্ৰ উৎখাত কৰিছে এয়া কিন্তু এক প্ৰকাৰ ডাঙৰ কথা বিশেষকৈ গুৱাহাটী মহানগৰীৰ পৰা যিসমূহ বাইক চুৰি হয় এই বাইকসমূহ চুৰি কৰি লৈ যায় পশ্চিম গাৰো হিলছৰ এটা বিশেষ স্থান আছে সেই স্থানত এইসমূহ সংগ্ৰহ কৰা হয় প্ৰথম পৰ্যায়ত আৰু সংগ্ৰহ কৰি তাৰ পৰা অসমৰ সীমাৱৰ্তী বা মেঘালয়ৰ পাৰ্শ্বৱৰ্তী থকা যি আন্তঃৰাষ্ট্ৰীয় চুৰি আছে বিশেষকৈ ম্যানমাৰ বাংলাদেশ মণিপুৰ মেঘালয় বা নাগালেণ্ডৰ ফালে পঠাই দিয়া হয় এই বাহনসমূহ তেনে ধৰণৰ এটা চক্ৰ উৎখাত কৰিছে আৰু 3 জনক গ্ৰেপ্তাৰ কৰা হৈছে যি 3 জনক গ্ৰেপ্তাৰ কৰা হৈছে সেই 3 জনে এই চক্ৰটোৰ মাষ্টাৰমাইণ্ড হয় তেখেতসকলে মেঘালয়ৰ গাৰো হিলত বহি থাকে আৰু তেখেতসকলৰ বহু যুৱক ইয়াতে নিয়োজিত হৈ আছে
অসমকে ধৰি উত্তৰ পূৰ্বাঞ্চল আৰু তেখেতসকলৰ পৰা ফোন অহাৰ নিৰ্দেশনা অহাৰ লগে লগে ইয়াতে বাহনসমূহ চুৰি কৰা আৰম্ভ কৰে হাতীগাঁও আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়াৰ ওচৰত বিশেষ তথ্য আছিলে যে গুৱাহাটী মহানগৰীৰ পৰা জানুৱাৰীৰ পৰা ফেব্ৰুৱাৰী মাহলৈকে 14খনকৈ বাহন চুৰি হৈছিলে য'ত 8খনকৈ হান্টাৰ বাহন আছিলে 2খন পালছৰ বাহন আছিলে আৰু 2খন অন্যান্য বাহন আছিলে এই বাহন কেইখন বিচাৰি সক্ৰিয় হৈ পৰিছিলে তেনেতে আৰক্ষীগৰাকীয়ে চ'ৰ্চ লগালে সেই চ'ৰ্চৰ অধীনত ইজুবাৰীৰ পৰা এজন যুৱকক আটক কৰিলে আটক কৰি হুটপুছৰ অন্তত তেখেতে দেখুৱাই দিলে যে আমি বাহনসমূহ চুৰি কৰি যি ধৰণৰ মেঘালয়ৰ সমীপৱৰ্তী পশ্চিম গাৰো হিলটো এটা বিশেষ স্থান আছে সেই স্থানত বিক্ৰী কৰোঁ আৰু সেই স্থানত তেখেতসকলে বহু বাহন মজুত কৰে সমগ্ৰ অসমৰ পৰা বাহনসমূহ তাত মজুত কৰা হয় অকল গুৱাহাটী মহানগৰীৰে নহয় ধুবুৰীয়ে হওক বা নলবাৰী হওক বিভিন্ন প্ৰান্তত চুৰি হোৱা বাহনসমূহ তাত মজুত কৰা হয় গোপন খবৰৰ ভিত্তিত আৰক্ষীয়ে গৈ সেই স্থানত অভিযান চলালে অভিযান কলত আন এগৰাকী তাৰে মাষ্টাৰমেন পলাই যাবলৈ সক্ষম হোৱা বুলি আৰক্ষীৰ উত্তৰদাৰী কৰিছে তাৰ বিপৰীতে 3জনক গ্ৰেপ্তাৰ কৰিছে যি 3জনৰ নাম হৈছে লালচি থংগিং আৰকুছ ৱায়ং আৰু আৰ্টছ ৰংগিং এই ধৰণৰ 3গৰাকীক গ্ৰেপ্তাৰ কৰিছে আৰু গ্ৰেপ্তাৰ কৰাৰ পিছত তেখেতসকলক যেতিয়া জেৰা কৰিলে জেৰাৰ অন্তত তেখেতসকলে কেইবাটাও বিস্ফোৰক তথ্য ইতিমধ্যে সদৰি কৰিছে তেখেতসকলে উল্লেখ কৰিছে যে গুৱাহাটী মহানগৰীৰ পৰা প্ৰায় 2 শতাধিক বাহন চুৰি কৰি তেখেতসকলে আন্তঃৰাষ্ট্ৰীয় চুৰি পৰ্যায়লৈকে পঠাই দিছে বা বিদেশলৈকে পঠাই দিয়াৰ কথা উল্লেখ কৰিছে আৰু বিগত এটা মাহত 8খনকৈ বাহন তেখেতসকলে বাংলাদেশলৈকে পঠোৱাৰ কথা উল্লেখ কৰিছে আৰু কিছু সময় পূৰ্বত ভাৰপ্ৰাপ্ত বিষয়াগৰাকীৰ মন্তব্য ল'বলৈ আমি চেষ্টা কৰিম আৰু গোটেই বিষয় যেতিয়া বিৱৰি ক'ব তেতিয়া হয়তো আৰু নতুন তথ্য দিবলৈ চেষ্টা কৰিম কিন্তু এই মুহূৰ্তত উল্লেখ কৰিছো যে অসম আৰক্ষীৰ গুৱাহাটী মহানগৰীৰ হাতীগাঁও আৰক্ষীৰ এক বিশেষ সফলতা পশ্চিম গাৰো হিলত অভিযান চলাইছিলে আৰু অভিযান কালত 2খনকৈ বাহন পালছাৰ বাহন জব্দ কৰিছে যি পালছাৰ বাহন 2খন গুৱাহাটী মহানগৰীৰ পৰা চুৰি হৈছিলে আৰু পালছাৰ বাহন ৰেজিষ্ট্ৰেশ্যন হৈ থকা যদি সিৰিজটো চাই AS25 অৰ্থাৎ 25 হলে কামৰূপ ৰেলৰ এই 2খন বাহন বিশেষকৈ কামৰূপ গ্ৰাম্য জিলাত ৰেজিষ্ট্ৰেশ্যন হৈছিলে পালছাৰ বাহন 2খন সেই বাহন 2খন ইতিমধ্যে জব্দ কৰিছে যদি গৰাকীয়ে সেই গৰাকীক আৰক্ষীয়ে সমজাই দিবলৈ ৰাজি আছে এতিয়া যেহেতু কোৰ্টৰ পৰা নটিচ লাগিব নটিচ অনাৰ পিছতে সেইসমূহ সমজাই দিব কিন্তু গুৱাহাটী মহানগৰী জানুৱাৰীৰ পৰা ফেব্ৰুৱাৰীৰ 28 তাৰিখলৈকে অকল হাতীগাঁও থানাৰ অধীনতে যি চোৱা যায় 8খনকৈ বাহন চুৰি হৈছিলে আৰু তাৰ পিছতে আৰক্ষীগৰাকীয়ে তৎপৰ হৈছিলে তৎপৰ হোৱাৰ পিছত বিশেষ খবৰ লগালে খবৰৰ অনুযায়ী তেখেতসকলে সন্ধান পালে যে অভিকেন্দ্ৰ হৈছে মেঘালয়ৰ পশ্চিম গাৰো হিল য'ত অভিকেন্দ্ৰত কেইবাগৰাকী তাত কুখ্যাত চুৰ বহি থাকে আন্তঃৰাষ্ট্ৰীয় চুৰ তেখেতসকলে তাৰে পৰা নিয়ন্ত্ৰণ কৰে অসমৰ ক'ত কেনেকে বাইকসমূহ চুৰি হ'ব সেই চুৰি কৰা বাইকসমূহ অসমৰ সীমামূৰীয়া হওক বা মেঘালয়ৰ সীমাপৱৰ্তী যি আন্তঃৰাষ্ট্ৰীয় চক্ৰ আছে ম্যানমাৰ আৰু বাংলাদেশলৈকে তেখেতসকলে বাহনসমূহ প্ৰেৰণ কৰে ইতিমধ্যে এই চলিত বৰ্ষতে 2025 চনতে প্ৰায় যোৱা সপ্তাহতেলৈকে তেখেতসকলে আৰক্ষীৰ সদৰি কৰা অনুযায়ী প্ৰায় 8খন বাহন বাংলাদেশলৈকে চালান কৰি দিছে অৰ্থাৎ যিসমূহ অসমৰ পৰা চুৰি হোৱা বাহন আছে বিশেষকৈ হান্টাৰ বাহন এতিয়া চুৰৰ টাৰ্গেট হৈ পৰিছিলে হান্টাৰ বাহনসমূহ 8খনকৈ হান্টাৰ বাহন আৰক্ষীৰ যেতিয়া জেৰা কৰিছিলে এই চুৰি চক্ৰত জড়িত থকা এই 3জনে আৰক্ষীক কৈছে যে আমি 8খনকৈ বাহন চুৰি কৰি ইতিমধ্যে মেঘালয়ৰ পৰা চুৰি কৰি নি তেখেতসকলে বাংলাদেশলৈকে প্ৰেৰণ কৰিছে ম্যানমাৰলৈকে প্ৰেৰণ কথা আৰক্ষীৰ যেতিয়া জেৰা কৰিছে জেৰাত এই কথা সদৰি কৰিছে মুঠৰ ওপৰত চুৰৰ বিৰুদ্ধে মহানগৰ আৰক্ষীয়ে ব্যাপক অভিযান ইতিমধ্যে আৰম্ভ কৰিছে গতিকে এই অভিযান কেনেদৰে আগবাঢ়ে কিমান দূৰ সফল হয় সেয়া লক্ষণীয় হ'ব উৎপল এই মুহূৰ্তত ধন্যবাদ জনাইছো আপোনাক আমেৰিকা ভ্ৰমণলৈ যোৱা ইউক্ৰেইনৰ ৰাষ্ট্ৰপতি ভলাডিমিৰ জেলেনস্কিক ধমক দিলে ৰাষ্ট্ৰপতি ডোনাল্ড ট্ৰাম্পে হোৱাইট হাউছৰ অভেল অফিচত তীব্ৰ বাক বিতণ্ডা জেলেনস্কি আৰু ৰাষ্ট্ৰপতি ডোনাল্ড ট্ৰাম্পৰ ৰাছিয়াৰ সৈতে শান্তি স্থাপন কৰিবলৈ অস্বীকাৰ কৰাৰ অভিযোগ জেলেনস্কিৰ বিৰুদ্ধে আমেৰিকা ভ্ৰমণলৈ যোৱা ইউক্ৰেইনৰ ৰাষ্ট্ৰপতি ভলাডিমিৰ জেলেনস্কিৰ সৈতে হোৱাইট হাউছৰ অভেল অফিচতে দুই ৰাষ্ট্ৰপতিৰ মাজত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হ'ল ৰাষ্ট্ৰপতি ডোনাল্ড ট্ৰাম্পৰ লগত উপস্থিত আছিল আমেৰিকাৰ উপৰাষ্ট্ৰপতি JD ভান্স অভেল অফিচত অনুষ্ঠিত হোৱা এখন সংবাদমেলৰ মাজতে ভলাডিমিৰ জেলেনস্কিক মূৰ্খ বুলি গালি দিছিল ডোনাল্ড ট্ৰাম্পে আমেৰিকাই ৰাছিয়াৰ সৈতে যুদ্ধ বিৰতিলৈ আহিবলৈ হেঁচা প্ৰয়োগ কৰে কিন্তু হত্যাকাৰীৰ সৈতে কোনো কাৰণত শান্তি আলোচনা নকৰে বুলি স্পষ্টভাৱে ট্ৰাম্পক সকীয়াই দিছিল জেলেনস্কিয়ে আৰু যাৰ বাবে ডোনাল্ড ট্ৰাম্প উত্তেজিত হৈ পৰে আৰু জেলেনস্কিক ধমক দিয়ে ট্ৰাম্পে কয় যে আপুনি বৰ্তমান ভাল স্থিতিত নাই শান্তিৰ সলনি তৃতীয় বিশ্বযুদ্ধৰ দিশে যাব বিচাৰিছে আপুনি ইউক্ৰেইনৰ জনতাৰ জীৱনৰ সৈতে আপুনি জুৱা খেলি আছে বুলি ধমক দিয়ে ডোনাল্ড ট্ৰাম্পে আন্তঃৰাষ্ট্ৰীয় সংবাদ মাধ্যমৰ সন্মুখতে ডোনাল্ড ট্ৰাম্পে অশালীন ব্যৱহাৰ কৰা দেখিবলৈ পোৱা হ'ল ইউক্ৰেইনৰ ৰাষ্ট্ৰপতি ভলাডিমিৰ জেলেনস্কিক ৰাছিয়াৰ সৈতে চলি থকা যুদ্ধত আমেৰিকাই সহায় কৰি আহিছে ইউক্ৰেইনক
কিন্তু তাৰ বিপৰীতে আমেৰিকাক ধন্যবাদ নজনোৱাৰ অভিযোগ ভলোদিমিৰ জেলেনস্কিৰ বিৰুদ্ধে উপৰাষ্ট্ৰপতি জে.ডি. ভান্সৰ শেহতীয়াকৈ ৰাছিয়াৰ সৈতে যুদ্ধ বিৰতিলৈ আহিবলৈ আহ্বান জনাইছিল ইউক্ৰেইনক আমেৰিকাৰ প্ৰস্তাৱ অগ্ৰাহ্য কৰিছিল ইউক্ৰেইনৰ ৰাষ্ট্ৰপতিয়ে আৰু যাৰ বাবে হোৱাইট হাউচত অশালীন ভাষাৰে গালি দিলে ডোনাল্ড ট্ৰাম্পে জেলেনস্কি কৰা এই ব্যৱহাৰ আন্তঃৰাষ্ট্ৰীয় সংবাদ মাধ্যমত প্ৰকাশ পোৱাৰ পাছতেই বিশ্বজুৰি সৃষ্টি হৈছে প্ৰতিক্ৰিয়াৰ আনকি দুয়োৰে মাজত হোৱা তৰ্ক বিতৰ্কৰ পাছতে হোৱাইট হাউচৰ পৰা ভলোদিমিৰ জেলেনস্কিক ওলাই যাবলৈ কয় ট্ৰাম্পৰ এজন বিষয়াই দ্বিপাক্ষিক চুক্তি আৰু ইউক্ৰেইন ৰাছিয়াৰ সম্পৰ্কৰ বাবে মাতি নি ডোনাল্ড কৰা এই ব্যৱহাৰে সমগ্ৰ বিশ্বতে সৃষ্টি কৰিছে প্ৰতিক্ৰিয়াৰ They had to use our military. If you didn't have our military equipment, if you didn't have our military equipment, this war would have been over in 2 weeks. In 3 days, I heard it from Putin. In 3 days, this is something Maybe new. less. In 2 weeks, of course, yes. It's going to be a very hard thing to do business like this. Again, I tell you. just say thank you. I said a lot of times to American people. Accept that there are disagreements, and let's go litigate those disagreements rather than trying to fight it out in the American media when you're wrong. We know that you're wrong. But you see, I think it's good for the American people to see what's going on. I understand, sir. I think it's very important. That's why I kept this going so long. You have to be thankful. God bless. God bless. You will not have a war. Don't tell us what we're going to feel. We're trying to solve a problem. Don't tell us what we're going to feel. I'm not telling you. Because you're in no position to dictate that. That's Remember exactly what this. you're doing. You're in no position to dictate what we're going to feel. We're going to feel very good. You will feel influence. We're going to feel very good and very strong. You will feel influence. You're right now not in a very good position. You've allowed yourself to be in a very bad position, and he happens to be right about it. From the very beginning of the war. You're not in a good position. You don't have the cards right now. With us, you start having not cards. Playing cards. Right now, you don't. You're playing cards. Mr. President. You're playing cards. Serious. You're gambling with the lives of millions of people. You're gambling with World War III. You're gambling with World War III. And what you're doing is very disrespectful to the country, this country, that's back to you, far more than a lot of people said they should have. Have you said thank you once? This a entire meeting? No, in this even entire today, meeting, have you said thank even you? Today. You went to Pennsylvania and campaigned for the opposition in October. Offer some words of appreciation for the United States of America and the president who's trying to save your country. Please, you think that if you will speak very loudly about the war, you He's can... not speaking loudly. He's not speaking loudly. Your country's in big trouble. Can I Wait a answer? minute. No. You've done a lot of talking. Your country is in big trouble. I know. You're not winning. I know. You're not winning this. You have a damn good chance of coming out okay because of us. Mr. President, we are staying in our country, staying strong from the very beginning of the war. We've been alone, and we are thankful. I said thanks you haven't in been this alone. cabinet. You haven't been alone. In this cabinet. We gave you, through this stupid president, $350 billion. You voted we gave for you your military president. equipment, You and you voted men for are your brave, president. but they had to use our military. What about If you didn't have you our military me. equipment, You invited if me you to didn't speak. have our military equipment, this war would have been over in 2 weeks. In 3 days, I heard it from Putin. In 3 days, this is something Maybe new. less. In 2 weeks, of course, yes. It's going to be a very hard thing to do business like this. Again, I tell you. just say thank you. I said a lot of times to American people. Accept that there are disagreements. ইফালে মার্কিন ৰাষ্ট্ৰপতি ডোনাল্ড ট্ৰাম্পৰ ধমকৰ পাছতে ইউক্ৰেইনৰ ৰাষ্ট্ৰপতি ভলোদিমিৰ জেলেনস্কিৰ প্ৰতি সমৰ্থন আগবঢ়াইছে বিশ্বৰ কেইবাখনো দেশৰ ৰাষ্ট্ৰপ্ৰধানে পুটিনৰ হাতত যুদ্ধ জয়ৰ খিতাপ দাখিল কৰিবলৈ চেষ্টা কৰা আমেৰিকাক সমালোচনাৰে থকা সৰকা কৰিছে একাংশ দেশৰ ৰাষ্ট্ৰপ্ৰধানে ইউক্ৰেইনৰ ৰাষ্ট্ৰপতি ভলোদিমিৰ জেলেনস্কিৰ সাহসী সিদ্ধান্তক সমৰ্থন জনাই আমেৰিকাৰ ওচৰত নতশিৰ নোহোৱাৰ বাবে পোলেণ্ডৰ প্ৰধানমন্ত্ৰী ডোনাল্ড টাস্কে কয় যে আমি আপোনাৰ সৈতে আছো আপুনি অকলশৰীয়া নহয় বুলি কয় পোলেণ্ডৰ প্ৰধানমন্ত্ৰীয়ে ব্ৰিটিছ প্ৰধানমন্ত্ৰী কেইৰ ষ্টাৰমাৰে এই ঘটনাৰ পাছতে ট্ৰাম্প আৰু জেলেনস্কিৰ সৈতে ফোনযোগে বাৰ্তালাপ কৰে আৰু ইউক্ৰেইনৰ প্ৰতি নিজৰ সমৰ্থনৰ কথা ব্যক্ত কৰে ইটালীৰ প্ৰধানমন্ত্ৰী জৰ্জিয়া মেলোনিয়ে ইউক্ৰেইনৰ বিষয়টোক লৈ আমেৰিকা ইউৰোপ আৰু তেওঁলোকৰ মিত্ৰ দেশসমূহৰ মাজত শীঘ্ৰে এখন সন্মিলনৰ আহ্বান জনায় অষ্ট্ৰেলিয়াৰ প্ৰধানমন্ত্ৰী এন্টনি আলবানিজে ইউক্ৰেইনৰ প্ৰতি পূৰ্ণ সমৰ্থন আগবঢ়াইছে ইফালে হোৱাইট হাউচৰ অভেল অফিচত ট্ৰাম্প আৰু জেলেনস্কিৰ মাজত হোৱা সংঘাতে দুয়োখন দেশৰ মাজত থকা সম্পৰ্কক বিঘ্নিত কৰিছে Don't tell us what we're going to feel.
We're trying to solve a problem. Don't tell us what we're going to feel. I'm not telling you. Because I'm you're in no answering on position this to question. dictate that. That's exactly what you're doing. You're in no position to. You see, I think it's good for the American people to see what's going on. I understand, sir. I think it's very important. That's why I kept this going so long. You have to be thankful. You don't have the cards. Thankful. You're buried there. Your people are dying. You're running low on soldiers. Listen, you're running low on soldiers. It would be a damn good thing. And then you tell us, I don't want a ceasefire. I don't want a ceasefire. I want to go and I want this. Look, if you could get a ceasefire right now, I tell you, you take it so the bullets stop flying and your men stop getting killed. Of course, we want to stop the war. But you're saying you don't want a ceasefire. But I said to you, I want a ceasefire. with guarantees. Because you'll get a ceasefire faster than an agreement. Ask our people about ceasefire, what they think. That wasn't with me. For you what that wasn't with me. That was with a guy named Biden who was not a smart person. That was with Obama. It was your president. Excuse me. That was with Obama, who gave you sheets, and I gave you javelins. Yes. I gave you the javelins to take out all those tanks. Obama gave you sheets. In fact, the statement is Obama gave sheets and Trump gave javelins. You got to be more thankful, because let me tell you, you don't have the cards. With us, you have the cards. But without us, you don't have any cards. One more question to Mr. Vice President. I'm sorry. It's going to be a tough deal to make because the attitudes have to change. What if Russia breaks ceasefire? Well, he says he wants it now. He wants to come back right now, but I can't do that. Do you want immediate ceasefire? Do you want immediate ceasefire? They should have an immediate ceasefire. That was the other thing he didn't want to do about ceasefire. A ceasefire could take place immediately. A contract, if you want to end the war, you sign up an agreement. That's going to take a period of time. It takes time. I want it to end immediately. And I think if you had a ceasefire, it would be a ceasefire, a real one, that would end it. But he doesn't want to do that. That's fine. Do a better deal. I want it to end immediately. I want a ceasefire now. He says, oh, I don't want a ceasefire. Well, all of a sudden, he's a big shot because he has the U.S. on his side. Either we're going to end it or let him fight it out. And if he fights it out, it's not going to be pretty. Because without us, he doesn't win. Let me tell you. নগাঁৱত ৰূপহীৰ সুপাৰী মাফিয়াৰ সন্ত্ৰাস সুপাৰী মাফিয়াৰ আক্ৰমণত গুৰুতৰভাৱে আহত সাংবাদিক এটা ব্যক্তিগত চেনেলৰ ভিডিঅ' জাৰ্নেলিষ্ট লক্ষ্যজ্যোতি বৰাক আক্ৰমণ দুৰ্ঘটনাগ্ৰস্ত সুপাৰীৰ বাহনৰ ভিজুৱেল লওঁতে আক্ৰমণ HR38AE4315 নম্বৰৰ বাহনত অহা সুপাৰী মাফিয়াই আক্ৰমণ চলায় ৰূপহীৰ পৰা গুৱাহাটীৰ সুশান্ত সিং নামৰ ব্যৱসায়ীয়ে সৰবৰাহ কৰিছিল সুপাৰীখিনি ৰাজ্যত পুনৰ অনলাইন ট্ৰেডিংৰ নামত প্ৰবঞ্চনাৰ ঘটনা ৰাণী ট্ৰেডিংৰ প্ৰলোভন দেখুৱাই লুটিলে কোটি কোটি টকা চিন্ময় দাস নামৰ এজনে বৃহৎ পৰিমাণৰ ধন আত্মসাৎ কৰাৰ অভিযোগ প্ৰায় 50 কোটি টকা আত্মসাৎ কৰাৰ অভিযোগ চিন্ময়ৰ বিৰুদ্ধে ৰাণী আৰক্ষীয়ে প্ৰবঞ্চনাৰ অভিযোগত আটক কৰিছে চিন্ময়ক ৰাণী আৰক্ষীয়ে চিন্ময় দাসক সমজাই দিয়ে পলাকবাৰী আৰক্ষীক আজি মানে বহুত দিনৰ পৰা পইচাটো আমাৰ মোৰ 20 লাখ মান কমাই আছে মানে পইচাটো তাৰপিছত মই ভালভাৱে লগে নাপাওঁ ফোন কৰিলে ফোন সুইচ অফ থাকে ঘৰত গৈছোঁ 2 দিন 3 দিন মান মায়াক বাপিয়াকে কয় আমি ইগলা মানে গম নাপাওঁ এনেকুৱা মই কৈছোঁ যে আপোনালোকেতো মোক পইচা খুজিছিলে কওঁতে মানে দিম তোমালোকক দিম লাহে লাহে পইচাটো উভতাই দিম বুলি কেনে বহুত দিনৰ পৰা কৈ আহিছে তাৰপিছত সিয়াকতো লগে নাপাওঁ আজি মানে আমি ফুৰিব যাওঁতে সিয়াক দেখা পাই কেনে সিয়াক ভালভাৱে মানে পইচাটো খুজিলোঁ খুজাওঁতে সি মানে পইচাটো নিদিওঁ কি কৰা তেনেকুৱা টাইপৰ কৈ কেনে আমাৰ লগত মানে মাৰামাৰীত লিপ্ত হৈ গ'ল মাৰামাৰী লিপ্ত হোৱাৰ পিছত আমি এতিয়া এফআইআৰ দিব আহিছোঁ টোটেল কিমান মান এমাউণ্ট হ'ব টোটেলটো মই একজেক্ট নাজানো এপ্ৰক্স মান 50 কৰোৰ মান সি মানে পইচা লেনদেন আছে ইয়াত কিমান টোটেল কিমান লোকে তাৰ তাত পইচা 70-80 জন মানে জড়িত আছে ল'ৰা গুৱাহাটীৰ ল'ৰা জালুকবাৰীৰ ল'ৰা ক'বাৰ ল'ৰাবিলাক জড়িত হৈ আছে বাংলাদেশত গঠন হলে এক নতুন ৰাজনৈতিক দল নাম জাতীয় নাগৰিক পাৰ্টি বাংলাদেশৰ ৰাজধানী ঢাকাত আয়োজিত এক বৃহৎ গণসমাবেশত আনুষ্ঠানিকভাৱে আত্মপ্ৰকাশ কৰে এই নতুন দলটোৰ আহ্বায়কৰ দায়িত্বভাৰ দিয়া হৈছে নাহিদ ইছলামক 27 বছৰীয়া নাহিদ ইছলামে বিগত 25 ফেব্ৰুৱাৰীত অন্তৰ্বৰ্তীকালীন চৰকাৰৰ তথ্য আৰু সম্প্ৰচাৰ মন্ত্ৰণালয়ৰ উপদেষ্টা পদৰ পৰা পদত্যাগ কৰিছিল অন্তৰ্বৰ্তীকালীন চৰকাৰৰ উপদেষ্টা পদৰ পৰা পদত্যাগ কৰিয়েই দায়িত্ব লয় নৱগঠিত ৰাজনৈতিক দলটোৰ
বাংলাদেশৰ আৱামী লীগৰ শেখ হাছিনাৰ চৰকাৰৰ বিৰুদ্ধে চলা ছাত্ৰ আন্দোলনৰ অন্যতম মূল হোতা নাহিদ ইছলাম বৈষম্য বিৰোধী আন্দোলনক নেতৃত্ব দিয়াৰ পাছত বিগত বৰ্ষৰ 5 আগষ্টত প্ৰধানমন্ত্ৰী শেখ হাছিনাই দেশান্তৰিত হ'বলগীয়া হৈছিল আমরা মঞ্চে আক্তার হোসেনকে ওঠার জন্য অনুরোধ করছি আজকে এক ঐতিহাসিক মুহূর্তে আমরা অবস্থান করছি এখানে এবং আজকের এই অবস্থান থেকে আমরা আমাদের যে নতুন রাজনৈতিক দল জাতীয় নাগরিক পার্টির ঘোষণা করেছি প্রিয় বন্ধুগণ আজকের এই মঞ্চে দাঁড়িয়ে আমরা কেবল সামনের কথা বলতে চাই আমরা পিছনের ইতিহাস কে অতিক্রম করে একটি সামনের সম্ভাবনার বাংলাদেশের স্বপ্নের কথা বলতে চাই সেই স্বপ্নের বাস্তবায়নের লক্ষ্যেই আজকে আমরা এখানে উপস্থিত হয়েছি জুলাই গণ অভ্যুত্থানে ছাত্র জনতার মধ্য থেকে স্লোগান উঠেছিল তুমি কে আমি কে বিকল্প বিকল্প আজকে সেই বিকল্পের জায়গা থেকে নতুন রাজনৈতিক দলের আত্মপ্রকাশ ঘটেছে মহানগৰীৰ বেলতলাত আৰক্ষীৰ জালত দুটা গভাইত চোৰ বুধবাৰে জয়নগৰৰ এটা এপাৰ্টমেণ্টত চলাইছিল লুটপাট সৌৰজিৎ বৰুৱা নামৰ লোকজনৰ ঘৰৰ পৰা লুটি লৈ গৈছিল ধন সোণ নগদ 1 লাখ টকা সোণৰ অলংকাৰ লুটি নিছিল দুয়ো সিসি কেমেৰাৰ ফুটেজৰ ভিত্তিত গ্ৰেপ্তাৰ কৰা হৈছে চোৰ দুটাক ধৃত চোৰ দুটাৰ নাম হাছান আলী আৰু ৰশিদুল হক এজন জুৱেলাৰী ব্যৱসায়িক বিক্ৰী কৰিছিল চুৰি হোৱা সামগ্ৰী আৰক্ষীৰ জেৰাত স্বীকাৰ কৰে দুই গভাইত চোৰে ফজৰ আলী নামৰ জুৱেলাৰী ব্যৱসায়ীৰ ঘৰ দোকানত আৰক্ষীৰ অভিযান ফজৰ আলীৰ পৰা জব্দ কৰা হৈছে সোণৰ চেইন আঙুঠি সহ বহু স্বৰ্ণ অলংকাৰ সোণৰ উপৰিও ৰূপৰ বহু অলংকাৰ জব্দ কৰে আৰক্ষীয়ে ফজৰ আলীৰ পৰা জব্দ কৰে নগদ 2.5 লাখ টকা বৰ্ষাপাৰাত আইপিএলৰ মেচ আইপিএলৰ দুখনকৈ শ্বাসৰুদ্ধকৰ খেল অনুষ্ঠিত হ'ব বৰ্ষাপাৰাত খেল দুখনক লৈ ইতিমধ্যে ক্ৰিকেট অনুৰাগীৰ মাজত দেখিবলৈ পোৱা হৈছে ব্যাপক উৎসাহ 26 মাৰ্চত গুৱাহাটীত হ'বলগীয়া ৰাজস্থান ৰয়েলছ আৰু কলকাতা নাইট ৰাইডাৰ্ছৰ মাজৰ খেলখনৰ বাবে ইতিমধ্যে বুক মাই শ্ব'ত মুকলি কৰা হৈছে টিকট আনহাতে 30 মাৰ্চত সমুখ সমৰত নামিব ৰাজস্থান ৰয়েলছ আৰু চেন্নাই ছুপাৰ কিংছ 1 মাৰ্চৰ পৰা অনলাইনত উপলব্ধ হ'ব খেলখনৰ টিকট বুক মাই শ্ব'ত ক্ৰিকেট অনুৰাগীসকলে ক্ৰয় কৰিব পাৰিব অধীৰ আগ্ৰহেৰে বাট চাই থকা খেলখনৰ টিকট ৰাজস্থান ৰয়েলছৰ ৱেবছাইটতো উপলব্ধ হ'ব দুইখন খেলৰ টিকট 1600 টকাৰ পৰা আৰম্ভ কৰি নিজৰ পছন্দ অনুসৰি ৱেবছাইটত টিকট ক্ৰয় কৰিব পাৰিব অনুৰাগীসকলে গুৱাহাটীত বিসিসিআইৰ চিকিৎসক আনন্দ যোশী ভাৰতীয় ক্ৰিকেট খেলুৱৈৰ এজন দায়িত্বশীল চিকিৎসক আনন্দ যোশী ডাক্তৰ আনন্দ যোশী শচীন তেণ্ডুলকাৰৰ চিকিৎসক হিচাপে পৰিচিত শচীন তেণ্ডুলকাৰে খেলৰ সময়ত পোৱা কিবাটাও আঘাতৰ জটিল অস্ত্ৰোপচাৰ সম্পন্ন কৰিছিল চিকিৎসকগৰাকীয়ে 2011 চনৰ বিশ্বকাপ ক্ৰিকেটৰ চিকিৎসা সঞ্চালকৰ দায়িত্বত আছিল ডাক্তৰ আনন্দ যোশী কপিল দেৱ আজহাৰুদ্দিনৰ সময়ত ভাৰতীয় ক্ৰিকেট দলত চিকিৎসাৰ দায়িত্বত আছিল তেওঁ প্ৰসিদ্ধ চিকিৎসকগৰাকীয়ে খেলৰ সময়ত পোৱা আঘাতৰ সমস্যা হ্ৰাস কৰাৰ বহু গুৰুত্বপূৰ্ণ পৰামৰ্শ আগবঢ়ায় অস্ত্ৰোপচাৰৰ পিছত খেলুৱৈসকলে ফিটনেছ সঠিক ৰূপত উভতাই আনিবলৈ কি কৰিব লাগে সেই সন্দৰ্ভতো আগবঢ়ায় পৰামৰ্শ গুৱাহাটীৰ ফিটনেছ সায়েন্সত নিজৰ অভিজ্ঞতাৰ কথা ব্যক্ত কৰে চিকিৎসকগৰাকীয়ে No, actually, I have been associated with the BCCI right from the time of Kapil Dev and Ravi Shastri and those people. I have treated a lot of that generation of cricketers. And then subsequently, right from the time when Sachin was into cricket, I have been treating him for various problems from the toe to the shoulder. And basically he managed himself very well because he was completely committed to the game and he understood his body very well. So treating Sachin was very easy because and he never hesitated. If we told him that he needed some surgery for some problem, he never hesitated. He was
always willing to undergo if it came to that. But I think that today, of course, we are at a different level because the number of games, as you have seen with the IPL and with the 2020s and so many different formats of the game, the type of injuries and the incidence and occurrence of injuries has dramatically increased now. And that is because players are subjected to a lot more stress and they hardly get any rest. No, actually I have been associated with the BCCI right from the time of Kapil Dev and Ravi Shastri and those people. I have treated a lot of that generation of cricketers. And then subsequently, right from the time when Sachin was into cricket, I have been... হিমস্খলনৰ পিছত উত্তৰাখণ্ডত বৰ্তমানে আবদ্ধ হৈ আছে 22 গৰাকী শ্ৰমিক 33 গৰাকী শ্ৰমিকক জীৱন্তে উদ্ধাৰ কৰাৰ পিছত আবদ্ধ শ্ৰমিকক উদ্ধাৰৰ বাবে অব্যাহত আছে অভিযান কিন্তু এই পৰ্যন্ত সন্ধান উলিয়াব পৰা নাই আবদ্ধ শ্ৰমিক কেইজনৰ হিমস্খলনৰ ফলত উত্তৰাখণ্ডৰ বদ্ৰীনাথত বৰফৰ মাজত আবদ্ধ হৈ পৰিছিল বিআৰৰ প্ৰায় 55 গৰাকী শ্ৰমিক মানাৰ পৰা ঘাস্তলি সংযোগী ৰাষ্ট্ৰীয় ঘাইপথত সংযোজিত হৈছে পুনৰ জনাইছো সংঘটিত হৈছে এই ঘটনা হিমস্খলনত আহতসকলক সেনাৰ MI-17 হেলিকপ্টাৰৰ সহায়ত উদ্ধাৰ কৰি ভৰ্তি কৰোৱা হৈছে হাস্পতালত ভাৰতীয় সেনাই উদ্ধাৰ কৰিছে 14 গৰাকী সাধাৰণ নাগৰিকক হিমস্খলনৰ পিছতে উত্তৰাখণ্ডত স্তব্ধ হৈ পৰিছে সাধাৰণ জীৱন যাত্ৰা প্ৰায় ব্যাহত হৈ পৰিছে যাতায়াত ব্যৱস্থা কৰ্ণপ্ৰয়াগৰ সমীপত নিখাৰে পৰা বন্ধ হৈ আছে ঋষিকেশ বদ্ৰীনাথ ঘাইপথ পৰ্বতৰ হিল মাটি খহি পৰাত ঘাইপথত আবদ্ধ হৈ পৰিছে শ শ বাহন ইপিনে ৰাজ্যখনৰ শেহতীয়া পৰিস্থিতিক লৈ মুখ্যমন্ত্ৰী পুষ্কৰ সিং ধামীলৈ ফোন কৰি বুজ লৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে উদ্ধাৰ অভিযানত কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা সম্পূৰ্ণ সহায়ৰ আশ্বাস দিয়ে প্ৰধানমন্ত্ৰী মোদীয়ে এডভান্টেজ আসাম 2.0 প্ৰদৰ্শনীত অংশ লোৱা একাংশ যুৱ প্ৰজন্মৰ উদ্ভাৱনী কাম-কাজক ভূয়সী প্ৰশংসা কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই একাংশ যুৱক যুৱতী তথা শিক্ষাৰ্থীয়ে নীৰৱে কৰি গৈছে কৰ্মসাধনা প্ৰদৰ্শনীত অংশ লোৱা যুৱক যুৱতীয়ে সাজি উলিয়াইছে বিবিধ অত্যাধুনিক সা-সামগ্ৰী এডভান্টেজ আসামে পোহৰলৈ আনিলে ৰাজ্যৰ এক ইতিবাচক ছবি স্খলনৰ বিপৰীতে সুস্থ ৰুচি গঢ়ি তোলাত ব্যস্ত একাংশ যুৱ সমাজ ৰাজ্যৰ উঠি অহা এনে যুৱক যুৱতীৰ কাম কাজক লৈ ভূয়সী প্ৰশংসা ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ যিসকলে প্ৰদৰ্শনীত অংশগ্ৰহণ কৰিব আহিছিলে তেওঁলোকে বহুত বায়াৰ্ছৰ লগত নিজে কানেক্ট কৰিব পাৰিছে বিদেশৰ পৰা অহা এম্বেছাডৰসকলে তেওঁলোকৰ পৰা বহুতখিনি কথা তেওঁলোকৰ পৰা গম লৈ গৈছে তেওঁলোকৰ কাৰ্ড লৈ গৈছে বহুতে বিজনেছ পাইছে এডভান্টেজ আসাম 2.0 প্ৰদৰ্শনীত অংশ লোৱা যুৱক যুৱতীৰ কোনোবাই মেটেকাৰ পৰা তৈয়াৰ কৰিছে বেগ অন্যান্য সা-সামগ্ৰী কোনোবাই থলুৱা হাবুকৰ পৰা তৈয়াৰ কৰিছে মুকুতা আন কোনোবাই আকৌ প্ৰযুক্তিৰে তৈয়াৰ কৰিছে ড্ৰোন অসমীয়া যুৱকে তৈয়াৰ কৰা ড্ৰোন বিক্ৰী কৰিছে ভাৰতীয় আৰ্মিক কিমানবিলাক মেটেকা দি মানুহে প্ৰডাক্ট বনাইছে এমাজনত লৈ গৈ বিক্ৰী কৰিছে অসমীয়া ল'ৰা ছোৱালীয়ে ড্ৰোন বনাই আৰ্মিক বিক্ৰী কৰিছে তাৰপিছত হামুকৰ পৰা অসমীয়া ল'ৰা ছোৱালীয়ে মুকুতা বনাইছে অভিনৱ চিন্তাৰে উন্নত সা-সামগ্ৰী প্ৰস্তুত কৰা এই সকল যুৱক যুৱতীৰ কাম কাজক লৈ প্ৰশংসাত পঞ্চমুখ মুখ্যমন্ত্ৰীৰ প্ৰশংসাক লৈ স্বাভাৱিকতে উৎসাহী উদ্যমী যুৱক যুৱতীসকল
খুব ভাল তেওঁলোকৰ আমি কথা পাতিছোঁ কাৰণ তেওঁ আমাক সুধিছে যে অৰ্ডাৰ্ছ পাইছোঁ নাই আমি তেওঁলোকক দেখাইছোঁ যে আমি কি অৰ্ডাৰ্ছখিনি পাইছোঁ আৰু তেওঁক এইটোও জনাইছোঁ যে যিটো লৈ পেলাই ইণ্টেনশ্যন লৈ তেওঁ এইটো কাম কৰিছিলে মানে এডভান্টেজ আছাম অৰ্গেনাইজ কৰিছিলে সেইটো ৰেছপন্স খুব পজিটিভ ভাল লাগিছে উল্লেখ্য যে পূৰ্বে বজাৰৰ অভাৱত থকা এইসকল যুৱক যুৱতী এডভান্টেজ আছাম 2.0ৰ জৰিয়তে লাভ কৰিছে এক বৃহৎ সকাহ কিয়নো এডভান্টেজ আছাম 2.0ৰ জৰিয়তে বিশ্বমানৰ আন দেশৰ সৈতে যোগাযোগ স্থাপন সম্ভৱ হৈছে 40 লাখ মহিলা আত্মসহায়ক গোটৰ লগত জড়িত হৈছে তেওঁলোকে কিবা নহয় কিবা বস্তু প্ৰডাক্ট কৰিছে গতিকে মহিলা উদ্যোগী আমাৰ বহুত আৰু ডেকা ল'ৰা ছোৱালীৰ মাজত ষ্টাৰ্টআপৰ এটা মুভমেণ্ট আৰম্ভ হৈছে গতিকে মই ভাবোঁ যে অসমৰ ভৱিষ্যত যথেষ্ট উজ্জ্বল মুখ্যমন্ত্ৰীৰ আশা এইসকল উদ্যমী যুৱক যুৱতীক আগুৱাই নিব পাৰিলে উন্নত এক ৰাজ্যত পৰিণত হ'ব অসম